হেল্ল' গাইজ, নমস্কাৰ। এটা নতুন ব্লগলৈ স্বাগতম। আজি শিৱম মটৰ পৰা ছেকেণ্ড পাৰ্টটো আপোনালোকক দেখাম। ফাৰ্ষ্ট পাৰ্টটো নাই চোৱা যদি আই বটনত আহি আছে আপোনালোকে গৈ চাব, নহ'লে ডিছক্ৰিপশ্যনতো লিংক দিয়া আছে। ফাৰ্ষ্ট পাৰ্টটোত মই কেতিয়া মাৰিছি ডিউক স্কুটিখিনি গোটেইখিনি দেখাইছোঁ। এইখিনি আৰ চি চাৰ্চিখিনি আগৰ ভিডিঅ'টোত দেখাইছোঁ, আপোনালোকে নাই চোৱা যদি চাওক। গোটেইখিনি ৰেট কোৱা আছে, গোটেইখিনি দাম কোৱা আছে, গোটেইখিনি ফুল ডিটেইলছত কোৱা আছে, কিমান চলিছে, কিমান ৰেট, কিমান চনৰ বাইক, চবখিনি কোৱা আছে। আপোনালোকে ভিডিঅ'টো চাওক নাই চোৱা যদি, আৰু বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ছেকেণ্ড পাৰ্টটো। টিভিএছ ভিক্টৰ হয়, মাইলেজৰ হিচাপে বহুত ভাল মাইলেজ দিয়ে। এখন কিমান ৰাখিছে প্ৰাইচ? এখন 40,000 টকা, 40,000 টকাত আপোনালোকে লগ পায়। এখন গুড কণ্ডিশ্যনত আছে। এখন কোন চনৰ আছিলে দাদা? 2018 চনৰ হয়। আৰু এইফালে আছে গ্লেমাৰ, গ্লেমাৰ এখন কোন চনৰ হয়? এইখন 2021 চনৰ হয়। 2021 চনৰ আপোনালোকে BS6 মডেল ন? BS6 মডেল, ইয়াৰ প্ৰাইচ আছে 65,000। 65,000 ৰাখিছে, গুড কণ্ডিশ্যনত আছে। কিলোমিটাৰ হিচাপে কিমান চলিছে? 15,000 কিমান কিলোমিটাৰ চলিছে। আৰু এইফালে আছে গ্লেমাৰ, এখন কোন চনৰ হয়? এইখন 2018 চনৰ গ্লেমাৰ হয়। এইখনৰ প্ৰাইচ আছে 55,000। 55,000 ৰাখিছে, কম বেছ হৈ যাব কিবা আপোনালোক। আৰু 220 কেইবাখনো আছে। 220 এখন কোন চনৰ হয়, এখন কোন চনৰ হয়? এইখন হৈ গ'ল তোমাৰ 2020ৰ BS6 মডেল, ইয়াৰ প্ৰাইচ আছে 90,000 ৰাখিছে, গুড কণ্ডিশ্যনত আছে আপোনালোকে চাওক। এইখন 2019 মডেল, 2019 মডেল, এখনৰ প্ৰাইচ আছে 85,000। 85,000 আৰু 90,000 ৰাখিছে। আৰু এখন 220 আছে, এখন 2021ৰে হয়, এইখনৰ আছে 95,000 মানে আমি ট্ৰান্সফাৰৰ গোটেইখিনি কাম আমি সকলোখিনি কৰি পেলাম, কৰি দিম। ট্ৰান্সফাৰ চান্সফাৰ কৰি 95 কৈছে, কিবা এটা কমাই দিব। আপোনালোকে আহি ভিজিট কৰিলে হ'ব। আৰু এখন আছে পালচাৰ 150, এখন কিমান ৰাখিছে? এইখন আমি 45,000 ৰাখিছোঁ। 45,000ত আপোনালোকে পালচাৰ 150 পাই যাব, মজা কণ্ডিশ্যনত আছে, আপোনালোকে চাই লওক। আৰু এইফালে আছে FZS, এখন কি হয়? এইখন BS6 মডেল হয়, এইখন 2021 মডেলে হয়, এইখন আমি পাইছে কিছু 85,000, মাত্ৰ 85,000 FZS পাই যাব। আপোনাৰ কিমান CC হয় এখন? এইখন 150 CC, 150 CC। আৰু এইফালে আছে এভেঞ্জাৰ, এভেঞ্জাৰ এখন কোন চনৰ হয়? এইখন 2019 মডেল হয়, এভেঞ্জাৰ 220 হয়। কিমান ৰাখিছে? এইখন আমি 70,000 টকা ৰাখিছোঁ, মাত্ৰ 70,000 টকাত আপোনালোকে এভেঞ্জাৰ পাই যাব, 220 হয়। আৰু এইফালে আছে FZS, 2018 মডেল হয়, আমি প্ৰাইচ ৰাখিছোঁ 55,000। 55,000 আৰু এখন কিমান ৰাখিছে FZ? এখন FZ 250, ইয়াৰ প্ৰাইচ আছে 85,000 হয়। আৰু এইফালে আছে গ্লেমাৰ, এইফালে আছে গ্লেমাৰ, বহুতখিনি বাইক আপোনালোকে দেখিছে। গুদামতো বহুত ষ্টক আছে। গুদামত কিমানমান আছে ষ্টক দাদা? গুদামত বৰ্তমান এতিয়া মোৰ ষ্টক 35খনমান আছে। 35খনমান আপোনালোকে পাই যাব, বহুত বাইক। আৰু এখন গ্লেমাৰ কোন চনৰ হয় দাদা? 17চনৰ গ্লেমাৰ হয়, এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 45,000 টকা। 45,000 টকা ন? এখন আপোনাৰ কিলোমিটাৰ হিচাপে কিমানমান চলিলে? কিলোমিটাৰ হিচাপে ইয়াৰ 30-35ৰ ভিতৰতে কিবা এটা চলা হ'ব। আৰু এখন গ্লেমাৰ কোন চনৰ হয়? এইখন 2018 মডেল, ইয়াৰ প্ৰাইচ আছে 48,000। 48,000 ৰাখিছে, কম বেছ হৈ যাব, গুড কণ্ডিশ্যনত আছে। গ্লেমাৰখন আপোনালোকে চাই লওক, এইটো ফ্ৰণ্ট ছাইডটো হয়, টায়াৰ গ্ৰিপো চলাব পাৰিব বহুত দিন। আৰু এইফালে আছে FZ, এখন কোন চনৰ হয়? এখন 250 FZ, এইখন হৈ গ'ল তোমাৰ 2018 চনৰ, এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 70,000। 17,000 টকাত আপোনালোকে FZ পাই যাব। FZ এখন কোনখন? 250 CC ন আপোনালোকে? আৰু বিহু কিবা অফাৰ থাকিব নি দাদা? বিহু অফাৰ নিশ্চয় থাকিব, যদি কোনো কাষ্টমাৰ আহে বিহু হিচাপত, বিহুকেইদিন আমি এটা হেলমেট উপহাৰ হিচাপে আমি দিম, আমাৰ পৰা যদি বাইক ক্ৰয় কৰে। আপোনালোকে আহিব শিৱম মটৰলৈ, বিহু অফাৰ থাকিব, হেলমেট ফ্ৰী দিব, আৰু কিবা এটা নহয় কিবা এটা ডিছকাউণ্ট দি দিব প্ৰতিখন বাইকত আহিব পাৰে। আপোনালোকে সকলো ধৰণৰ বাইক পাই যাব, KTM, পালচাৰ, যিকোনো ব্ৰেণ্ডৰ বাইক পাবই আপোনালোকে, বাইক আৰু স্কুটি সকলো ধৰণৰ পাই যাব। গুদামতো বহুত ষ্টক আছে। এনে আছিল ভিডিঅ'টো, কেনেকুৱা পালে জনাব। ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক চাই লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ফেচবুকত চাই আছে যদি ফেচবুক পেজটো ফ'ল' কৰি ৰাখিব। 15 চেল কৰি আছে, 2019 চনৰ বাইক হয়, আপোনাৰ 1,20,000 টকা দাম কৈছে, কম বেছ হৈ যাব। বাইকখনৰ এবাৰ RPM এটা শুনি লওক আপোনালোকে।
বাইকখনৰ কিলোমিটাৰটো আপোনালোকে চাই ল'ব পাৰে আৰু বাইকখনৰ কণ্ডিশ্যনটো চাই ল'ব আপোনালোকে।